Hello my dear brother and sister. So in this JAA skill test practice series, this will be our 6 number video, and in this 6 number video today I will show you how to create an employee salary sheet. This question is again from the MS Excel. MS Excel is one of the most important topics. So here I have brought on questions. So without wasting more time, let's discuss this quiz test task. So if you are watching this channel for the first time, hello everyone, myself Dipanko Teka and welcome back to our channel Rainbow Tech. If you haven't watched my previous videos, you will get the link in the I button or you will get the link in the description section. Watch those previous videos. Okay. So here I prothomete question to read kori loisu. Here question to কি দিয়া আছে যে আমাক কৈছে যে প্ৰিপেয়াৰ দ্য ফলোইং স্যালাৰি শীট আমাক প্ৰথমতে এখন স্যালাৰি শীট এখন প্ৰিপেয়াৰ কৰিব দিছে তাৰ পিছত আমাক ইয়াতে কিছুমান টাস্ক দিছে আৰু এই টাস্কবিলাক আমি এটা এটাকৈ ক্যালকুলেট কৰিব লাগিব সো প্ৰথমতে আমি এই স্যালাৰি শীটখন ইয়াতে ৰেডি কৰি লৈছো তাৰ কাৰণে মই এমএস এক্সেল লৈকে আহিছো আৰু ইয়াতে মই ডাটাখিনি এন্টাৰ কৰি থৈ দিছো এতিয়া আমি ইয়াতে এখিনি ইনসাৰ্ট কৰিব লাগিব ইয়াতে আমি ইনসাৰ্ট কৰিব লাগিব যে এইচআৰ কাউন্ট কৰিব লাগিব কি দিছে যে এইচআৰ কৈছে ডিএ কৈছে আৰু গ্ৰছ স্যালাৰি তো তাৰ কাৰণে মই ইয়াতে কি কৰি লৈছো মই ইয়াতে লিখি লৈছো যে এইচআৰ তাৰ পিছত কৈছে যে ডিএ তাৰ পিছত কৈছে যে গ্ৰছ স্যালাৰি এই কেইটা মই ইয়াতে কাউন্ট কৰিব লাগিব মই এতিয়া এটা কাম কৰিছো এই গোটেইবিলাক কলম মই এটা এটাকৈ এডজাস্ট কৰি লৈছো যাতে মোৰ ইয়াতে ফৰমেটিংটো ভাল হয় তাৰ পিছত মই ইয়াতে টেবুলখন ইয়াতে ধুনিয়াকৈ অল বৰ্ডাৰ কৰি লৈছো এতিয়া মই এইখিনি হেডিংছ কিনি অকনমান বোল্ড কৰি লৈছো মই হেডিংছ কিনি গোটেইখিনি ইয়াতে বোল্ড কৰি লৈছো তাৰ পিছত এইখিনি গোটেইখিনি ইয়াতে সেন্টাৰ কৰি দিছো এই গোটেইখিনি ইয়াতে এনেকুৱাকৈ এডজাস্ট কৰি ললো I hope এতিয়ালৈকে আপোনালোকে বুজি পাই আছে এতিয়া আমি ইয়াতে শিকিম যে এইচআৰ ডি আৰু গ্ৰছ স্যালাৰি কেনেকৈ কাউন্ট কৰিব পাৰি এইখিনি স্যালাৰিৰ ওপৰত তাৰ আগত মই আপোনালোকক জনাব বিচাৰিছো সো মই ইয়াতে আপোনালোকৰ কাৰণে লৈ আহিছো গুৱাহাটী হাইকোৰ্টৰ JAA স্কিল টেষ্টৰ কাৰণে এই লেভেল 2 টোৰ কাৰণে কিছুমান এমসিকিউ প্ৰেক্টিস সেট ইয়াতে এতিয়ালৈকে ইউটিউবত মই গোটেইবিলাক বস্তু প্ৰেক্টিক্যালি শিকাই আছো আৰু আপোনালোকৰ নটিচৰ এটা ওয়াৰ্ডে বহু বেছি খেলিমেলি কৰি থৈ দিছে যে ইয়াতে আপোনালোকৰ স্কিল টেষ্টটো হ'ব কেনেকুৱা হয় গতিকে প্ৰেক্টিক্যালি কিনি মই আপোনালোকক শিকাই আছো আৰু যদি আপোনালোকে নিজকে এমসিকিউ হিচাপে প্ৰেক্টিস কৰিব বিচাৰে হয়তো তাত এমসিকিউ দিব পাৰে এই 10 মাৰ্কছৰ কাৰণে গতিকে আপোনালোকে নিজকে আৰু অকনমান বেটাৰকৈ প্ৰেক্টিস কৰিব পাৰে প্ৰেক্টিক্যাল কিনি মোৰ পৰা চাওক আৰু যদি এমসিকিউ হিচাপে প্ৰেক্টিস কৰিব বিচাৰিছে মই ইয়াতে আপোনালোকৰ কাৰণে এমসিকিউ সেট এটা লৈ আছো এতে টোটাল 200 এমসিকিউ প্ৰভাইড কৰা আছে গোটেইবিলাক প্ৰেক্টিক্যাল হয় আৰু গোটেইটা 4টা সেটত আছে গোটেইখিনি আপোনালোকক এই ফিল্ড টেষ্ট টু ক্লিয়াৰ কৰা ডেফিনেটলি হেল্প কৰিব আৰু ইফ ইউ উইশ টু বাই দিস ওয়ান the price is only 49 okay 49 means one plate of momo even you cannot afford a tasty momo in 49 rupees you have to pay 100 rupees so just pay only 49 rupees then you just take this note as a PDF and study at your home if you want to buy this one you can buy in this QR code or you can pay in this UPI number take the screenshot এই WhatsApp number to পঠাই দিয়ক আৰু মই নোটটো তাত পঠাই দিম আপোনালোকে তাৰ পৰা প্ৰেক্টিস কৰি থাকিব পাৰে আৰু স্কিল টেষ্টৰ কাৰণে গোটেইবিলাক প্ৰেক্টিক্যাল মোৰ পৰা চাব I hope it is clear to you now without wasting more time let's discuss this task one by one ইয়াতে আমি এতিয়া এইচআৰ কাউন্ট কৰিব লাগে ডিএ কাউন্ট কৰিব লাগে গ্ৰছ স্যালাৰি কাউন্ট কৰিব লাগে এইচআৰ আমাক ইয়াতে কিমান দি থৈ দিছে এইচআৰ কৈছে যে 10% আৰু ডিএ কৈছে 8% গতি এইচআৰ কৈছে 10% মই ইয়াতে লিখি লৈছো 10% এইচআৰ আমি কাউন্ট কৰিব লাগিব আৰু ডিএ কিমান কৈছে ডিএ কৈছে 8% তো 8% আমি ডিএ কাউন্ট কৰিব লাগিব তো এইচআৰ কেনেকৈ কাউন্ট কৰে এইচআৰ কাউন্ট কৰে আমাৰ হদে বেসিক স্যালাৰিটোৰ ওপৰত I hope it is clear to you তো বেসিক স্যালাৰিটোৰ ওপৰত এইচআৰ কাউন্ট কৰাৰ কাৰণে মই ইয়াতে ইকুৱেল প্ৰেছ কৰি পেলাই আমি লিখিব লাগিব যে মোৰ যেটো বেসিক স্যালাৰি এই বেসিক স্যালাৰিটোৰ 10% মোৰ কি হ'ব ইয়াতে এইচআৰ হ'ব তো এনেকুৱাকৈ লিখি দিম then I will press the enter and boom we will calculate our HRA of this 25,000 আৰু 2500 টকা আমাৰ ইয়াতে HRA কাউন্ট হৈ গল এটা আমি ইয়াতে ক্লিক কৰি অটো ফিল কৰিম আৰু গোটেইবিলাক ইয়াতে আমাৰ HRA টো কাউন্ট হৈ যাব now it is the time to calculate the DA if we have to calculate the DA then again we have to press equal and from where we have to calculate the DA again আমি DA calculate কৰিম মানে বেসিক স্যালাৰিৰ ওপৰত সো প্ৰথমতে বেসিক স্যালাৰি সেল এড্ৰেছটো দি দিম তাৰ পিছত মই ইয়াতে মাল্টিপ্লাই কৰিম কোনটো যে 8% তো 8% মই ইয়াতে লিখি দিম then I will press the enter then boom our DA will be calculated আমি 2000 ইয়াৰে DA পাই গলো এতিয়া মই drag and drop কৰিম আৰু ইয়াতে মোৰ গোটেই আনসাৰ বিলাক আহি যাব এতিয়া আমি কাউন্ট কৰিব লাগে গ্ৰছ স্যালাৰি গোটেইবিলাক বস্তু বুজি পাই আছে ভিডিওটো যদি ফাস্ট লাগিছে স্লো কৰি পেলা আপোনালোকে চাই লব now we have to count the gross salary means this basic salary HRA and DA this we have to count this all three we have to add these three all then that will be known as a gross salary এই তিনিটা আমি কাউন্ট কৰিম তেতিয়া হেতু হ'ব আমাৰ কি gross salary now if we have to calculate this all then we will use the function that is sum we can calculate without the sum also right আমি sum নোহোৱাকৈ বহাব পাৰো মই এইটো বহাম তাৰ পিছত এইটো বহাম তাৰ পিছত এইটো এইটো এড্ৰেছ দিম তাৰ পিছত মই এইটো সেলৰ এড্ৰেছ দিম তো তেনেকুৱাকৈ আমাৰ কি হ'ব ওকে সৰি মই ইয়াতে এইটো সেলৰ এড্ৰেছ দি দিম সৰি D2 নহয় এইটো C3 হ'ব C3 সৰি my mistake C3 নহয় ইয়াতে C2 হ'ব তাৰ পিছত মই ইয়াতে নেক্সট সেল এড্ৰেছটো কি হ'ব মোৰ D2 মই ইয়াতে D2 টো দি দিম এনেকুৱাকৈ আমি গ্ৰছ স্যালাৰিটো কাউন্ট কৰিব পাৰো আৰু ইয়াতে মোৰ স্যালাৰিটো আহি গল বা we can count by using this sum use কৰিলে ভাল হয় বেটাৰ হয় আমি ৰেঞ্জটো দি দিম
আৰু ইয়াতে ব্ৰেকেট ক্লোজ কৰি এন্টাৰ প্ৰেছ কৰিম আমাৰ ইয়াতে গ্ৰছ স্যালাৰি কাউন্ট হৈ যাব ড্ৰেগ এন্ড ড্ৰপ কৰিম আৰু ইয়াতে আমাৰ এনসাৰটো আহি যাব নাও what is the next task we have calculate our HRA we have calculate our DA and we also have calculated our gross salary the next task is interesting that is format all the currency values with rupees আমি ইয়াতে যিবিলাক নাম্বাৰস বিলাক আছে ইটস জাস্ট এ নাম্বাৰস আমি ইয়াতে কারেন্সি দেখুৱা নাই তো যদি মই কারেন্সিটো দেখুৱা লাগে তাৰ কাৰণে মই কি কৰিম এই গোটেইখিনি সিলেক্ট কৰি লম তাৰ পিছত মই ইয়াতে জেনাৰেল বুলি যে লিখা আছে নাম্বাৰ সেকশনত ইয়াতে ক্লিক কৰিম ইয়াৰ পৰা আহি পেলাই মই ইয়াতে একাউন্টিং বা কারেন্সি ইয়াতে ক্লিক কৰি দিম আৰু আমাৰ ইয়াৰ পৰা আমাৰ যেটো কারেন্সিটো চেঞ্জ হৈ যাব সো ইয়াতে মই আহি পেলাই একাউন্টিংত ক্লিক কৰিম আৰু ইয়াতে মোৰ কারেন্সিটো ৰুপিজলৈকে আহি যাব সো যদি আমি ৰুপিজ কৰিব নিবিচাৰো বেলেগ কারেন্সি কৰিব বিচাৰো ইয়াতে ক্লিক কৰিম আৰু ইয়াৰ পৰা আমাৰ বিভিন্ন ধৰণৰ কারেন্সি আছে ইয়াৰ পৰা সিলেক্ট কৰি লব পাৰিম সো বুম আমি ইয়াতে আমাৰ স্যালাৰি স্লিপ এখন শীট এখন ক্ৰিয়েট কৰিব শিকি গলো নেক্সট টাস্কটো কি দিয়া আছে বহুত কমপ্লিকেটেড টাস্ক হয় হেতু কি আছে যে সেভ এজ salarySheet.xlsx আমি এইটো ফাইল নেমেৰে আমি এইটো কি কৰিব লাগে সেভ কৰিব লাগে আই হোপ এট লিষ্ট মই আপোনালোকক এইটো শিকাব লাগে যে ফাইল নেমটো সেভ কেনেকৈ কৰে এইটো আমি ইজি ভাবে সেভ কৰি দিব পাৰিম ৰাইট তো আমাৰ ইয়াতে বেসিক স্যালাৰি HRA দিয়ে গোটেইখিনি কাউন্ট কৰিলো I hope এখিনি আপোনালোকৰ কাৰণে বহুত বেছি বেনিফিচিয়েল হ'ব so here again I will give one challenge that is 40 comments and 40 likes then I will continue this playlist and here again I want to tell you something you no need to skip that is practical বিলাক তো আপোনালোকে মোৰ ফালৰ পৰা চাব পাৰিব আৰু থিওৰি খিনি অৰ্থাৎ MCQ প্ৰেক্টিস খিনি আপোনালোকে কৰি থাকক কাৰণ ইয়াৰ পৰা আপোনালোকে ৰিস্ক লব নোৱাৰে হয়তো আপোনালোকক MCQ কৰিব দিব পাৰে গটিকে MCQ বিলাক আপোনালোকে ক'ত পাব কেনেকৈ প্ৰেক্টিস কৰিব আপোনালোকৰ তো আইডিয়া নাই ক'ৰ পৰা আপোনালোকে প্ৰেক্টিস জোগাৰ কৰিব মই ইয়াতে গটে 200 টা MCQ ইয়াতে প্ৰভাইড কৰি দিছো আপোনালোকে জাস্ট এইটো ওয়ান প্লেটস অফ মোমোৰ প্ৰাইস এটা দি পেলাই আপোনালোকে 200 MCQ লৈ লওক ঘৰতে বহি প্ৰেক্টিস কৰি থাকক তো বাৰু আজি এইখিনিতে এৰিছো ধন্যবাদ